খকা দাপোন আনিছিলানে খকা খকা দাপোন আনিছিলানে ৰ'ব চাইছো অ খকা খকা দাপোনখন পাহৰিলো খাওঁতে গৈ মই লৈ আহিছো মই তেজিৰাজ শিশুপাল মোৰ এই সুন্দৰ বিনন্দীয়া ৰূপ দেখা পালে পৃথিৱীৰ যিকোনো তিৰোতাই মোৰ প্ৰেমত বিমোহিত হ'ব এনেহেন সুন্দৰ বেশেৰে শিশুপাল যেতিয়া স্বয়ম্বৰ সভাত প্ৰৱেশ কৰিব তেতিয়া বাৰু সেই ভীষ্মক নন্দিনী থিয় হৈ থাকিব পাৰিবনে ভাগ্যৱানী তুমি ৰুক্মিণী তোমাৰ কাৰণেই সৃষ্টি হৈছে এই বিশ্ব বিনন্দীয়া ৰূপ আনন্দেৰে বৰমাইল দি কৃতাৰ্থ কৰিবানে মোক অ খোকা তোমাৰ এনে অপৰূপ ৰূপ এই ভাৰতবৰ্ষৰ মাজত বাৰু কাৰ আছে ধন্য মহাভাৰত ধন্য তুমিও ধন্য ময়ো ধন্য এবাৰ আমি দুয়ো মিলি কুন্দিলক সকলোকে পৰাস্ত কৰি বন্ধু মোৰ ৰুক্মবীৰ ভীষ্মক নন্দন মোকেই দিবা ভগ্নিক কৰিছে প্ৰতিজ্ঞা বলা যাওঁ সখা নকৰি পলাম বলা সখা গন্ধ শ্ৰেষ্ঠ শিশুপালক এই ৰুক্মিণী দেৱীয়ে যে বৰণ কৰিব সেইটো কিন্তু এক প্ৰকাৰৰ পানী মিঠৈ যদি সেয়ে হয় এই মহাভাৰত কপালত ফুলিব কি নুফুলে এই ভাস্কৰ পণ্ডিতে সেই গণনা কৰি মোক কৈছে মোৰ হেনো সেই ৰাজনন্দিনীৰ সৈতে পাগল জোৰা আছে অসবৰ্ণ বিবাহক কোনো ক্ষতি নাই ৰাজনন্দিনী হৈছে ক্ষতিয় আৰু মই বামন সেই জজাতিৰ ৰজায়ে এই দেৱযানী পানী গ্ৰহণ কৰি মোলৈ বোলে এই বাট মুকলি কৰি ৰাখিছে বাৰু এবাৰ ময়ো সাজু হৈ লওঁ
পিন্ধি ললো বাপেকে কালমুখী কবচ সেইবাৰ ৰুক্মিণী দেৱী সেই চেঙেলীয়া মহাভাৰতৰ আপ্ত পৰা ঘৰত পলাই কৰিব মূৰ্খ কিশোপা ৰজা দেখা যাব সেইবাৰ তই জয় নে মই জয় সভাৰ মাজে বিশ্বকে তোৰা ইয়াতে প্ৰৱেশ সভাৰ মাজে বিশ্বকে তোৰা গহি নগম্ভীৰে আহে আনন্দিত মন ইয়াৰে এহি মতে বাইলা গয়া সভা ৰাম হৰি গুণা নিৰন্তৰহে ঠাঠা ঠাঠ ধীনা ধেই ৰাধি নাও ধীতি তাক জিধে ধীনা ধেই বিশ্বকেতুময় ভীষ্মক ৰাজে নিজ নন্দিনী ৰুক্মিণীৰ স্বয়ম্বৰৰ কৰিছে আয়োজন মোকো তালৈ কৰিছে নিমন্ত্ৰণ এবে যাওঁ মই স্বয়ম্বৰৰ গৃহ हरे राम हे आरम्भीला बर भीष्म दिनी हरे राम हे नारद मुनि आहि पाले
সভার মাঝ পাইলে আরে রাম হে দন্ত খালব রাজ কয়ম বদে আহে আরে রাম হে বদে আহি পালে শিশু পাল নিপতি আদি রাম হে মহাভারত আহি পালে স্বয়ং বড় মাঝে স্বয়ম্বৰ সভাত সমবেত হোৱা নিপতিসকল আৰু পূজনীয় ঋষিমুনিসকল আৰু সভাসদসকল, আপোনালোকৰ উপস্থিতিয়ে কুণ্ডিলীবাসী কিভাৱে আনন্দিত কৰিছে তাক মই ভাষাৰে বুজাব পৰা নাই। বিদৰ্ভৰ ৰজা ভীষ্মকে আপোনালোক সকলোকে সাদৰে সম্ভাষণ জনাইছে। মহামান্য মন্ত্ৰীবৰ, স্বয়ম্বৰৰ সকলো আয়োজন সম্পূৰ্ণ হ'লনে? হয় মহাৰাজ, স্বয়ম্বৰ সভাৰ সকলো নিমন্ত্ৰিত অতিথি আহি উপস্থিত হৈছে। খন্তেক পিছতেই শুভক্ষণ চাই ৰাজকুমাৰী স্বয়ম্বৰ সভাত হ'ব উপস্থিত। দেৱৰেখী, মহামন্ত্ৰীৰ প্ৰস্তাৱত মই আনন্দ প্ৰকাশ কৰিছোঁ। আজি এই সভাতে ৰাজকুমাৰী ৰুক্মিণীৰ স্বয়ম্বৰ পতা হ'ব। যুৱৰাজক অৰ্পণ কৰা হৈছে। মই দেখিছোঁ নাৰদ মুনিয়ে ৰাজকুমাৰীক লক্ষ্মী গোসানী পাতি একেবাৰে পূজাৰ বেদীত বহুৱালে। আগত কেৱল নৈবদ্য দিবলৈহে বাকী আছে মগৰাজ। এয়া কেৱল আনন্দৰ কথাহে। যি কি নহওক আমাৰ চেৰিৰাজক বৰমাল্য প্ৰদান কৰিব। নোহোৱা হ'লে এনে মহাত্মক ৰচিব নোৱাৰিলা হয়। মই নামাতো মহাৰাজ, মই মৌনব্ৰত ধাৰণ কৰিলোঁ। এই সভাৰ গতিগুত্ত দেখি মোৰ এনে লাগিছে যেন কুণ্ডিলত হ'ব ঘন ঘোৰ অমংগল। হয়তো ফেৰিগতিৰ পৰা খণ্ডবদাহ হ'ব পাৰে। তাৰ অৰ্থ কি বিশ্বকেতু? ইয়াৰ অৰ্থ পানীৰ দৰে পৰিষ্কাৰ। যি সভাত জগতৰ বুকুৰ মানিক শ্ৰীকৃষ্ণ অনুপস্থিত, সেই সভা কেতিয়াও সম্পূৰ্ণ বুলি গণ্য কৰা নহয়। নৃপতিসকল, আপোনালোক সকলোৱে একোজন সন্মানীয় অতিথি। আজি সভাৰ লক্ষ্য আৰু উদ্দেশ্যৰ পৰা আপোনালোক ফালৰি কাটি যোৱাটো উচিত নহয়। ক্ষমা কৰিব মহাৰাজ, কিন্তু কৃষ্ণবিহীন কোনো সভাই বৈধ হ'ব নোৱাৰে। সাৱধান মহাৰাজ বিশ্বকেতু, তোমাৰ এই গৰ্ব সহ্য কৰা নাযাব। যদি কৃষ্ণ তোমাৰ আৰাধ্য দেৱতা, তুমি গোৱালিৰ পাৰলৈ যোৱা, ইয়াত নহয়। কৃষ্ণ নিন্দা কৰি নিজৰ জিভা কলুষিত নকৰিবি জনাসন্ধ। ইয়াৰ নাম বিশ্বকেতু হোৱাতকে ধূমকেতু হোৱা ভাল আছিলে। মোক তই কৃষ্ণৰ ভয় নেদেখুৱাবি বিশ্বকেতু। যি কৃষ্ণই মোৰ ভয়ত বহুবাৰ সাগৰৰ মাজত মুখ লুকুৱাই জীৱন ৰক্ষা কৰিছে, সেই কৃষ্ণ তোৰ মুক্তিদাতা হ'ব পাৰে, মোৰ নহয়। এই জগতৰ সকলো মানুহ তোৰ দৰে মূৰ্খ নহয় জনাসন্ধ। এতিয়াও সত্য আছে, এতিয়াও ধৰ্ম আছে। এই বিশ্বকেতুৱে অকলে তহঁতৰ দৰে শত শত কৃষ্ণ বিদ্ৰোহীক এই মুহূৰ্ততে প্ৰাণ দণ্ড দিব পাৰে। শান্ত হওক নৃপতিসকল, শান্ত হওক। খন্তেক পিছতেই কুন্দিল কুঁৱৰী স্বয়ম্বৰ সভাত হ'ব উপস্থিত। সকলোৱে নিজ নিজ আসন গ্ৰহণ কৰক।
চাই ল ৰুক্মিণী, তোৰ স্বয়ংবৰৰ উপলক্ষে এই অভূতপূৰ্ব অভিনৱ আয়োজন। এই সুবিশাল ভাৰত ভূমিৰ সকলো প্ৰবল প্ৰতাপিনী পতিসকল কোনো বাকী নাই, সকলো আহি এই শুভক্ষণত হৈছে সন্মিলিত। যাই সখা ৰুক্মিণী, তোৰ সন্মুখত এইজন চেদিৰাজ শিশুপাল, এওঁ সৰ্বশাস্ত্ৰ বিশাৰদ। এতিয়া তই এওঁ ডিঙিতেই তোৰ বৰমাল্য অৰ্পণ কৰ। দাদা, কৃষ্ণ মোৰ আৰাধ্য দেৱতা। কোৱা দাদা, দ্বাৰকাৰ যদুপতিক আছে কোনফালে? এই গৰখীয়া ৰজা কৃষ্ণৰ কথা শুনিছ? দাদা, এই সভ্য সমাজৰ সেই গোৱালৰ নাম নলবি মুখত। আজি মোৰ স্বয়ংবৰ পাতি দিছা, মোৰ পূৰ্ণ স্বাধীনতাত হস্তক্ষেপ নকৰিবা তুমি। দাদা, ধৈৰ্য ধৰা যুৱৰাজ, এই কাৰ্য অতি অসমৰ। শুনা হবে পূজ্য, সেই ৰুক্মিণীয়ে কৰি ল'লে পতি নিৰ্বাচন। সেই পতি ব্ৰহ্মাণ্ডৰ পতি দ্বাৰকাৰ কৃষ্ণ, তেৱেই দেৱনাৰায়ণ। আজি সেই সুপবিত্ৰ কৃষ্ণৰ নাম স্মৰি মোৰে বৰমাল্য কৰিলো প্ৰদান। কল্পনাৰ মোহন মূৰ্তি হৈ তুমি জীৱন্ত জাগ্ৰত, মোৰে বৰমাল্য কৰাহি গ্ৰহণ, মোৰে বৰমাল্য কৰাহি গ্ৰহণ, মোৰে বৰমাল্য কৰাহি সকলোৱে দিব আশীৰ্বাদ, গ্ৰহণ কৰিলোঁ মই জীৱনৰ জয় লক্ষ্মী মোৰ। বলা প্ৰিয়ে, দাঁড়াটো পক্ষত ভাবি থৈছোঁ তোমালৈ স্বৰ্ণ সিংহাসন। বলুন প্রভু। জয় কৃষ্ণ ৰুক্মিণীৰ জয়।
খিতা দিদি ধেই যুদ্ধ যাত্ৰা কৰি চলে যত বীৰ গণ আৰে পদভৰে বসুমতী কম্পে থৰা থৰা হিমতে পাইলা গয়া নিজ লক্ষ্য স্থান আৰে ৰাম হৰি বুঢ়া নিৰন্তৰ সিদ্ধে সিদ্ধে সিদ্ধি তাক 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 ভেই জাকে জাকে আহি ধাৰাসাৰে বৰষিছে হৰ তুমি নকৰিবা ভয় প্ৰিয় অকলে এই শত্ৰু দল কৰিম দমন যোৱা যোৱা তুমি নিৰ্ভয়ে বহি থকা ৰথ ভাল প্ৰভু লাগিলে ঘূৰ ৰণয়ে দেৱদান বন পদভৰে বসুমতী কম্পে ঘনে ঘন দণ্ডবক্ৰ চাওঁ আজি কেনেকৈ তোৰ ৰক্ষা হয় প্ৰাণ দে যুদ্ধ কৃষ্ণৰ লগত বেছ তেন্তে হে হওক আকৌ কিয় আহিলি দে যুদ্ধ নকৰি পলম তাতো তাতো তাখিতি তাতো
tàu ta tàu ta khi đi ta tàu ta tàu ta khi đi tàu hít hey thì nào thì nào thì nào ta khi đi tàu hít hey thì nào thì nào ta khi đi tàu hít কৃষ্ণ কলৈ পলালি কৃষ্ণ আজি তই ক'ত পলাবি কৃষ্ণ কৃষ্ণ কলিয়া কৃষ্ণ আজি তোক পাইছো বিচাৰি আজি তোৰ নাই পৰিত্ৰাণ শুনা হেৰা জৰাখণ্ড যুদ্ধ ভয়ে ভয়া তোৰ নহয় যদুপতি দে যুদ্ধ নকৰি পলক বেছ তেন্তে হে হক hít ta ta hít ta hít hey ta khi ta hít ta hít nào hey đi nào hey ta thì nào hey ta khi ta hít ta hít nào hey Adom hile ghurorano Adom hile ghurorano dekha khorbo zono Ari dekha horbo jono Ari dekha khorbo zono Dekha horbo jono যুদ্ধ ভয় কর আরে যুদ্ধ ভয়ঙ্কর দিদি ধাই দিদি ধাই দিদি দিদি ধাই দিদি ধাই দিদি ধাই দিদি দিদি ধাই দিদি দিদি ধাই দিদি দিদি ধাই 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 তাকে দাও ধাই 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 দিতা ধাই আরে আকাশ দেবগণে আকাশ দেবগণে বিস্ময় মানিল আরে বিস্ময় মানিল আরে রাম হরি রাম হরি হরি রাম হরি বুলা নিরন্তর আরে পুরা নিরন্তর কৃষ্ণ কৃষ্ণ চেদিৰাজ শিশুপাল ৰং কৃষ্ণ পলাইছেনে তোৰ গোপিনীৰ বাপ্তাচুৰ কলিয়া কৃষ্ণ এই চেদিৰাজ শিশুপালে ৰণৰ ভয়ত নহয় কমমান দে যুদ্ধ নকৰি পলাম বেছ তেন্তে সেয়ে হওক হিমতে দুয়োজনে গড়ের ঘূরণ বাৰিষা মেঘ যেন গৰ্জন কৰিল জয়াগিল জয় জয় দুয়ো মহাবীৰ এই জয়া গাকৰ দেৱ গণে বিস্ময় মানিল বিস্ময় মানিল রাম হরি জয় বুলা নিরন্তর পুরা নিরন্তর
কৰিলা আহ্বান? কৃষ্ণ অৱমানিছো তোক মৰণৰ বাবে হ'ব পাৰে পৰাজিত সমগ্ৰ ভাৰত, কিন্তু এতিয়াও বাকী আছে ৰুক্মবীৰ যুৱৰাজ কুন্দিলপুৰত। কুন্দিলৰ উচ্চ আসন আছে এতিয়া উচ্চ হৈ নাভাবি নিষ্ঠাৰ আজি ৰুক্মবীৰৰ হাতে। কুন্দিল কোঁৱৰ, তোমাৰ ভগ্নীপতি মই। কোৱা, কি লাগে তোমাক? মোক লাগে ছিন্ন মুণ্ডটোৰ। উত্তম, তাকেই দিম মই, নহওঁ কৃপণ। ভিক্ষা মই নিবিচাৰো, মই নিজে কৰিম নিৰ্ধন। মই তোৰ কলংকক জম। জম জম মোৰ উপজাই নাই। শুনা বন্ধু, এতিয়াও কৈছো, গুচি যোৱা তুমি প্ৰাণ লৈ। নাযাওঁ আঁতৰি মই প্ৰাণৰ ভয়ত, যে যুদ্ধ নকৰি পলম। যুদ্ধ? হেৰ মূৰ্খ কুন্দিল কোঁৱৰ, যুদ্ধ কৰি কৃষ্ণৰ লগত নহ'বনে তোৰ অকাল মৰণ? বাৰু ধৰ অস্ত্ৰ, ইচ্ছা তোৰ কৰিম পূৰণ। বিনা অৱধে কৃষ্ণটোক নকৰো মই কুন্দিলত প্ৰৱেশ, ই মোৰ ভীষণ প্ৰতিশোধ। বেছ তেন্তে সেয়ে হওক। বাজক দবা বাজক শংখ বাজক খোল তাল ৰুক্মবীৰৰ সমেৰণ দৈৱকী নন্দন দৈৱকী নন্দন Hinata hey kid, hinata hey kid, hinata tena kitita kitita, takita tena kita, hinata hey kitita kita hey. বাজক দবা বাজক শংখ Bajok doba bajok, বাজক খোল তাল bajok kulo talo, ৰুক্মবীৰৰ সমে যুদ্ধ povira hobe dudha, ৰুক্মবীৰৰ সমে যুদ্ধ povira hobe dudha, দৈৱকী নন্দন dhoiboki nandana. Hinata hey kid, hinata hey kid, hinata tena kitita kitita, takita tena kita, hinata hey kitita kita hey. দেখা দেখা সর্বজনে দেখা দেখা সর্বজনে আকাশৰ দেৱগণে বিস্ময় মানিল ৰাম হৰি ৰাম হৰি ৰাম হৰি ৰাম হৰি ভোলা সৰ্বজন হে প্ৰভু, কৰিছো মিনতি, ভাতৃ জীৱনৰ ভিক্ষা মাগিছো মই তোমাৰ কাষত। দেৱী গুণৱান, ভাতৃয়ে তোমাৰ কৃষ্ণবধ কৰিছে প্ৰতিজ্ঞা। জাগাত অপৰাধী ভাতৃ মোৰ ক্ষমাৰো অযোগ্য, তথাপিতো ভাতৃ মোৰ দুখুৰী মাতৃক পুত্ৰহীনা কৰি নিদাৰুণ কষ্ট নিদিব প্ৰভু। দেৱী, তুমি নিৰ্ভয়ে বহি থাকা ৰথ। ভাল প্ৰভু। চাই ল ৰুক্মবীৰ, ভগ্নীটোৰ কেনে সুবিমল আৰু কেনে সুপবিত্ৰ, সেয়া আজি ৰক্ষা পালি তই। এবে ৰুক্মিণীৰ বাক্য মানি দিলো তোৰ প্ৰাণদান, তাৰ পৰিৱৰ্তে মুণ্ডন কৰি লঘু শাস্তি কৰিম প্ৰদান।
অপমান ভীষণ অপমান কেখিন মুণ্ডলৈ কিবা দৰে থাকিম ৰাজ্যত ভংগ হ'ল প্ৰতিভা ভংগ হ'ল উপহাস কৰিব সভাই যাওঁ মোৰ নিজ বাহু বলে প্ৰতিষ্ঠা কৰা ভোজকত নগৰখনিত কিছুদিন নিৰৰে কথন জীৱন